নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ'লৈ। আৰু আজি মই আপোনালোকলৈ কেইটামান ভাল ভাল খবৰ লৈ আহিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথম খবৰটো হৈছে যতীন বৰা ৰত্নাকৰে ইতিমধ্যে কাঞ্চনজংঘাৰ ৰেকৰ্ড ভাঙি দিছে। কাঞ্চনজংঘাই প্ৰথম দিনাখন 40 লাখ টকা কালেকশ্যন কৰিবলৈ সক্ষম হৈছিল আৰু ৰত্নাকৰে প্ৰথম দিনাখনে 41 লাখ টকা কালেকশ্যন কৰিবলৈ সক্ষম হৈছে, যোনটো অসমীয়া ছবিৰ বাবে এটা ভাল খবৰ। ইয়াৰ উপৰি যতীন বৰাই কয় যে তেওঁ জুবিন গাৰ্গৰ বাবেহে এই বিগ বাজেটৰ ছবিখন বনাবলৈ সাহস পালে, সেইবাবে তেওঁ সংবাদ মাধ্যমৰ আগত জুবিন গাৰ্গক ধন্যবাদ জনায়। অসমত যাতে এনেকুৱা হওক যে অকল অসমীয়া ছবিয়ে এনেকুৱা ধৰণৰ ইখন ছবিয়ে সিখনতকৈ ভাল হৈছে, মই সেইটো কথাই অনুভৱ কৰোঁ। আৰু এই অনুষ্ঠানৰ জৰিয়তে মই এটা কথা কওঁ, আজি যে মই এনেকৈ ইণ্টাৰভিউ দিছোঁ বা ৰত্নাকৰৰ কথা কৈছোঁ, মোক সেই সাহসটো দিলে জুবিন গাৰ্গে। আজি জুবিন গাৰ্গৰ কাঞ্চন মিছন চাইনাখন চাই পেলাই ছবি এখন বনাবলৈ সাহস পালোঁ। ডাঙৰকৈ যে ছবি বনাব লাগে সেইটো মই জুবিন গাৰ্গক মই ধন্যবাদ জনাইছোঁ। এনেকেই ছবি হওক যিহেতু কোনোবা এজনটো বাটকটীয়া লাগিব আৰু সেইজন হৈছে জুবিন গাৰ্গ। জুবিন গাৰ্গৰ মিছন চাইনা চাই পেলাই মই ৰত্নাকৰ কৰিলোঁ। অনাগত দিনত আমি সকলোৱে আমাৰ ছবি চাবলৈ যাতে এনেকৈ শিলদল ভাঙি আহক তাকে মই কামনা কৰিছোঁ। বন্ধুসকল, আপোনালোকে ইতিমধ্যে যতীন বৰাৰ মন্তব্য শুনিলে। আশা কৰোঁ আপোনালোকে আজি ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আমাৰ ইউটিউব চেনেল এছ কে জি ৱাই টি নিউজত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, ধন্যবাদ। জয় অসম।